বানপানীয়ে শিক্ষা দিলে দিছপুৰক নৱেম্বৰৰ পৰা মথাউৰিৰ কাম আৰম্ভ ঘোষণা জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকাৰ বান ৰোধত সফল হ'বনে মন্ত্ৰী পীযুষ ৩৫খন জিলাত হোৱা ভয়াৱহ বান খহনীয়াই যেন ভাল শিক্ষা দিলে ৰাজ্য চৰকাৰক সময়মতে নোলোৱা ব্যৱস্থাৰ ফলত ডুবিল হাজাৰ হাজাৰ গাঁও দুটাকৈ বানত ভাগিল ২৮টাকৈ মথাউৰি অৱশ্যে নাভাঙিল বিগত বৰ্ষত মেৰামতি কৰা মথাউৰি যাৰ বাবে কোনোমতে ৰক্ষা পৰিল ধেমাজি তিনিচুকীয়া আমাৰ প্ৰথমটো যেতিয়া বানপানী হৈছিল তেতিয়া এটা মথাউৰি ভাঙিছিল দ্বিতীয়টো মথাউৰি বানপানীত ২৭টা মথাউৰি ভাঙিছে এতিয়ালৈকে ভাঙা নাই যিবিলাক যোৱা বছৰ কৰিছোঁ এটাও ভাঙা নাই ধেমাজিত আমি কিছু কাম কৰিছোঁ মৰিগাঁৱত কিছু কাম কৰিছোঁ তিনিচুকীয়াত কাম কৰিছোঁ তাৰ কাৰণে সফল পাইছোঁ নে পানী কমি আছে নে বৰষুণ কমি আছে আজিয়ে ক'বলৈ দিগদাৰ আমাৰ নিৰ্দিষ্ট অঞ্চল আছে সেই অঞ্চলকেইটা বানপানীত এপ্ৰিল এণ্ডৰ পৰাই বুৰ গৈ থাকে এতিয়ালৈকে তাত হোৱা নাই বিগত বৰ্ষত ইমানবোৰ ব্যৱস্থা লোৱাৰ পিছতো কাৰ বাবে ৰাজ্যত বান গৰাখহনীয়া ৰহস্যৰ সন্ধান পালে মন্ত্ৰী পীযুষ হাজৰিকাই এইবাৰ কিছু অঞ্চলত অভাৱনীয়ভাৱে বৰষুণ হোৱাৰ কাৰণে প্ৰথমেতো অভাৰটপ হৈছে ডিমা হাজাৰত বছৰত হয় ২৭৫০ বছৰত হয় ১৭৫০ এইবাৰ আজি ২০ দিনৰ আগত হৈ গ'ল ২৭৫০ মানে এতিয়া প্ৰায় ৪০০০ হওঁ গতিকে বহুত বেছি বৰষুণ হোৱাৰ কাৰণে বা ইফালে মেঘালয়ত বৰষুণ হোৱাৰ কাৰণে আৰু ভূটানতো বহুত বেছি বৰষুণ হোৱাৰ কাৰণে এই অঞ্চলটোত বানপানী হোৱাটো আনপ্ৰেচিডেণ্টেড হৈছে আগতকৈ বহুত বেছি হৈছে কিন্তু অনাগত সময়ত এই পৰিস্থিতিৰ পুনৰাবৃত্তি নিবিচাৰে জলসম্পদ বিভাগে সলনি হ'ব পৰম্পৰাগত কৰ্ম সংস্কৃতি এপ্ৰিল মে নহয় নৱেম্বৰৰ পৰা আৰম্ভ হ'ব মথাউৰি নিৰ্মাণ মেৰামতি প্ৰক্ৰিয়া এইবাৰ আমি কি কৰিম এইবাৰ জানুৱাৰীলৈকে নাৰাখোৱেই আমি এইবাৰ নৱেম্বৰৰ পৰা কাম আৰম্ভ কৰিমেই ছেপ্টেম্বৰৰ পৰা কৰিব পাৰিলোঁ হয় কিন্তু আমাৰ য'ত মথাউৰি থাকে সেই অঞ্চলত গাড়ী নৱেম্বৰৰ আগত নোসোমায় ট্ৰেক্টৰ নোসোমায় গতিকে নৱেম্বৰৰ ১৫ তাৰিখৰ ভিতৰত কৰিম নতুন কিছুমান কাম কৰিছোঁ আমি এম্পেনেল কৰিম ৰেট তেওঁলোকে দিব যে মথাউৰিটো জিঅ' বেগ মাৰিলে কিমান টকা লাগিব মাটি ফিল আপ কৰিলে কিমান টকা লাগিব আমি যেনেকৈ জল জীৱন মিছনত আমাৰ যেনেকৈ এম্পেনেল কৰা আছে ঠিকাদাৰ আমি এম্পেনেল কৰিম আৰু আমি তেওঁলোকক কামৰ অৰ্ডাৰ দিম আৰু যিকোনো পৰ্যায়ত ১৫ নৱেম্বৰৰ পৰা কাম আৰম্ভ কৰিম যুদ্ধৰ গতিৰে আৰু ফেব্ৰুৱাৰীৰ ভিতৰত কাম শেষ কৰিম য'ত ভাঙিছে পিছে সঁচাকৈ বান গৰাখহনীয়া ৰোধত সফল হ'বনে জলসম্পদ বিভাগ পাৰিবনে ঘোষণা কৰা অনুমতি সময়ৰ আগতে ব্যৱস্থা ল'ব সকলো স্পষ্ট হ'ব অনাগত সময়ত ৰমেন কলিতাৰ ৰিপৰ্ট প্ৰাগ নিউজ